মইনাহত আজি মই তোমালোকক এটা বৰ ধুনীয়া সাধু কথা ক'ম। সাধুটোৰ নাম হৈছে দুই বন্ধু, এটা শহাপহু আৰু এজনী কাছই একেলগে এখন হাবিত বাস কৰিছিল। সি যে বেগাই দৌৰিব পাৰে সেই কথাক লৈ শহাপহুৰ বৰ ফুটনি, কিন্তু কাছই বেগাই দৌৰিব নোৱাৰিছিল। কাছৰ মন্থৰ গতিক লৈ শহাপহুৱে কেতিয়াবা কেতিয়াবা কাছক ইটিকিং কৰিছিল। এদিন শহাপহুৱে কাছৰ লগত দৌৰৰ প্ৰতিযোগিতা কৰিবলৈ মন মেলিলে। সি কাছক কথাটো ক'লে। সি ভাবিছিল যে সি নিশ্চয় প্ৰতিযোগিতাত জিকিব। কাছ এই প্ৰস্তাৱত ৰাজি হ'ল। দুয়ো লগ লাগি দৌৰ প্ৰতিযোগিতাৰ বাবে আৰম্ভণি আৰু শেষ সীমা নিৰ্ধাৰণ কৰিলে। যথাসময়ত প্ৰতিযোগিতা আৰম্ভ হ'ল। শহাপহুৱে তৰা নৰা ছিঙি দৌৰ মাৰিলে। অলপ সময় পিছতে সি প্ৰতিযোগিতাৰ অন্তিম সীমাৰেখা পাওঁ পাওঁ হ'ল। সি অলপ থমকি ৰ'ল আৰু পিছলৈ উভতি চালে। কাছৰ কোনো উমঘামেই নাছিল। কিছু সময়ৰ পাছত কাছ আহি সেই ঠাই পালে। শহাপহু তেতিয়াও শুয়েই আছিল। কাছই শহাপহুৰ ফালে চালে আৰু নিজকে নিজে ক'লে, মই যদি শহাপহুক জগাই নিদিওঁ তেন্তে ময়েই প্ৰতিযোগিতাত জয়ী হ'ম। কিন্তু সেয়া অনুচিত কথা হ'ব। আচলতে শহাপহুৱে মোতকৈ বেগাই দৌৰিব পাৰে। কাছ শহাপহুৰ ওচৰলৈ গ'ল আৰু তাক জগাই দিলে। শহাপহু সাৰ পাই উঠি বহিল আৰু কাছক সুধিলে, তুমি মোক কিয় জগাই দিলা? কাছই টপৰাই উত্তৰ দিলে, তুমি শুই থকা অৱস্থাত মই দৌৰৰ প্ৰতিযোগিতাত জিকিব নোখোজোঁ। শহাপহুৱে উপলব্ধি কৰিলে যে কাছ সঁচাকৈয়ে ভাল বন্ধু। তাৰপিছত দুয়ো দৌৰ প্ৰতিযোগিতা সিমানতে শেষ কৰিবলৈ সিদ্ধান্ত কৰিলে। তেতিয়াৰে পৰা শহাপহু আৰু কাছ দুয়ো অন্তৰংগ বন্ধু হৈ পৰিল। মইনাহঁত, সাধুটো দেখিলা? তোমালোকৰ সাধুটো কেনেকুৱা লাগিল? যদিহে ভাল লাগিল লাইক কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। থেংক ইউ।